ডিমৰ চালাড এখন বনাইছিলোঁ। তাৰ বাবে মই শুকান জলকীয়া কেইটামান তেলত ভাজি লৈছিলোঁ। আৰু এইফালে মই লৈছোঁ পাতলাকৈ কটা পিঁয়াজ, আলু দুটা বইল কৰি ৰাখিছিলোঁ, সেইকেইটা মই সৰু সৰু পিচ কৰি কাটি ল'লোঁ। আৰু এইবাৰ মই ৰঙা জলকীয়াকেইটা ভালদৰে ভাঙি লৈছোঁ যাতে ভালদৰে মিহলি হৈ যায়। আৰু আপোনালোকে যদি ইচ্ছা কৰে কেঁচা জলকীয়াও দিব পাৰে, কিন্তু শুকান জলকীয়াটো দিলে টেষ্টটো ভাল লাগে খাবলৈ। চাট মচলা বা এনেকুৱা ধৰণৰ মচলাবিলাকো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, আমচুৰ মচলা আদি। আৰু এইবাৰ মই কণীৰ কুটুমকেইটা ভাঙি ল'লোঁ আৰু কণীৰ বগা অংশডোখৰ একেই সৰু সৰুকৈ পিচ কৰি কাটি লৈছোঁ আৰু এবাৰ ভালদৰে মিক্স কৰি দিছোঁ। আপোনালোকে ধনিয়া, চাট মচলা, আমচুৰ পাউডাৰ আদি দি পেলাই ধুনীয়াকৈ চালাড বনাই খাব পাৰে। এনেকৈ খাই খুব ভাল লাগে, খাই চাবচোন কেতিয়াবা। আজিলৈ আহিছোঁ, বাই বাই।